ক্লাছ ছিক্স ছেভেন এইট এই তিনিটা শ্ৰেণী আপোনালোকে জানে আপাৰ প্ৰাইমেৰী এই তিনিটা শ্ৰেণীত হিন্দী এটা বাধ্যতামূলক বিষয়। কিন্তু অতি দুখৰ কথা যে সেই হিন্দী বিষয়টো পঢ়ুৱাবলৈ অসমৰ বহুখিনি বিদ্যালয়ত হিন্দী শিক্ষক নাই। আজিৰ ভিডিঅ'টোত মই সেই হিন্দী শিক্ষকৰ সমস্যাৰ কথা ক'ব বিচাৰিছোঁ। ইয়াতে হিন্দী শিক্ষকৰ বিজ্ঞাপন প্ৰকাশ নোহোৱাটো এটা সমস্যা, লগতে যি ভেঞ্চাৰ প্ৰাদেশিকীকৰণ হৈছে, পদ প্ৰাদেশিকীকৰণ হৈছে, তাত কিন্তু হিন্দী বিষয়ৰ শিক্ষকজন থাকি গৈছে। গতিকে এহাতেদি হিন্দী এটা বাধ্যতামূলক বিষয়, ইফালেদি কি হৈছে, হিন্দী বিষয়ৰ শিক্ষকেই বৰ্তমান সময়ত বেছি অভাৱ। এতিয়া আমি দেখিছোঁ যোৱা একৈছ চনত টেট উত্তীৰ্ণসকলৰ কাৰণে 22ত যি নিযুক্তি প্ৰক্ৰিয়া হ'ল, 23ত যিবিলাক নিযুক্তি প্ৰক্ৰিয়া হ'ল, এই গোটেই নিযুক্তি প্ৰক্ৰিয়াবিলাকত আপাৰ প্ৰাইমেৰী স্কুলৰ বাবে ছিক্স ছেভেন এইটৰ বাবে হিন্দী শিক্ষকৰ নিযুক্তি হোৱা নাই। কিয় হোৱা নাই? কাৰণ হিন্দী টিচাৰৰ কাৰণে যিখিনি খালী পোষ্ট আছিলে এডভাৰটাইজে পকা হোৱা নাই। এই কথাটো বহুতে নাজানেই, এই কথাটো চৰ্চাই নহয় যে ছিক্স ছেভেন এইটত এটা বাধ্যতামূলক বিষয় হ'ল হিন্দী, অথচ হিন্দী শিক্ষকৰ যি পোষ্ট আছে সেইখিনি বছৰ বছৰ ধৰি খালী হৈ থাকে, এডভাৰটাইজ নকৰে। এতিয়া কিয় এডভাৰটাইজ নকৰে? যিটো বিষয় জৰুৰী সেইটো বিষয়ত কিয় নহয়, সেইটো এটা আচৰিত কথা। এতিয়া শিক্ষা ভাল হ'ব ক'ৰ পৰা? গুণোৎসৱ বছৰেকত পাতি আছে, কোনখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী একাডেমিক ক্ষেত্ৰত কিমান আগবাঢ়িছে সকলো চাইছে, কিন্তু এটা বাধ্যতামূলক বিষয় হিন্দীক অৱজ্ঞা কৰি থকাটো কিন্তু এইটো শিক্ষা বিভাগৰ কাৰণে ভাল কথা হোৱা নাই। আৰু ভেঞ্চাৰ শিক্ষানুষ্ঠান যিবোৰ প্ৰাদেশিকীকৰণ হ'ল, তাত মাত্ৰ তিনিটা পদ প্ৰাদেশিকীকৰণ হ'ল, তাত 5জন বা 6জন আছিলে, কিছুমান বিদ্যালয়ত 2জনহে হৈছে পদ প্ৰাদেশিকীকৰণ। আৰু প্ৰায়বিলাক অসমৰ প্ৰায় সংখ্যক বিদ্যালয়তে হিন্দী পদটো কিন্তু হোৱা নাই। নোহোৱাৰ ফলত কি হ'ব? তেওঁলোকে বিদ্যালয় এৰি দিলে, এৰি দিয়াৰ ফলত কি হ'ব? হিন্দী বিষয়টো শিকাবলৈ কোনো নাই। অন্য বিষয় এটা বেলেগ এজন শিক্ষকে যেনেকৈ শিকাব পাৰে, হিন্দীটো তেনে বিষয় নহয় যে যিকোনো এজন শিক্ষকে গৈ ক্লাছ এইটত গৈ ক্লাছ কৰিবগৈ পাৰিব। এইটো এটা একেবাৰে বাস্তৱ সত্য কথা যে হিন্দী নিশিকা এজন শিক্ষকে প্ৰক্সি ক্লাছ কৰিবগৈ নোৱাৰে, যে এইখন স্কুলত আজি হিন্দী ক্লাছ আছে এইটত, তাত গৈ পেলাই হিন্দী বিষয়ৰ লগত জড়িত নোহোৱা এজনে গৈ শিকাবগৈ নোৱাৰে। অন্য বিষয় এটা কেতিয়াবা কিবা যদি শিকাবগৈও পাৰিছে, হিন্দী তেনে এটা বিষয় নহয়। গতিকে এইটো এটা গুৰুত্বপূৰ্ণ বিষয়, আৰু আমাৰ চেনেলত শিক্ষা বিভাগৰ বিভিন্ন সমস্যাৰ কথা আমি উত্থাপন কৰি আহিছোঁ। আৰু এই ভিডিঅ'টো যিসকলে চাইছে, অন্ততঃ বিভিন্ন তেনেকুৱা শিক্ষা বিভাগৰ নেতৃস্থানীয় যিবিলাক লোক আছে, বিভিন্ন পৰ্যায়ৰ যি লোক আছে, পাৰিলে শিক্ষামন্ত্ৰী ডাঙৰীয়াক কোনোবাই লগ ভাগ কৰি কওক যে বৰ্তমান পৰিস্থিতিটো এনেকুৱা, ভেঞ্চাৰ প্ৰাদেশিকীকৰণটো হিন্দী নোহোৱা, আৰু যিটো পাৰ্মানেণ্ট পোষ্ট আছে, পাৰ্মানেণ্ট ভেকেঞ্চি আছে, সেইখিনিতো কিন্তু এডভাৰটাইজ দিয়া নাই। নিদিয়াৰ ফলত বছৰ বছৰ ধৰি হিন্দী টিচাৰ পোষ্ট খালী হৈ আছে। তাৰ উপৰিও স্নাতক পৰ্যায়ত হিন্দী বিষয়টো লৈ পাছ কৰা হ'ব লাগিব বুলি 2012 চনৰ পৰা এটা নিয়ম অসমত চলি আছে, সেইকাৰণেও বহু বিদ্যালয়ত হিন্দী পোষ্ট মানে পাৰ্মানেণ্ট পোষ্ট খালী হৈ আছে। কাৰণ ডিগ্ৰীত হিন্দী এটা বিষয় হিচাপে, পাছ কোৰ্চ বা মেজৰ হিচাপে ল'বলৈ অসমত ইমান পৰ্যাপ্ত নাছিল। শেহতীয়াকৈ অলপ হৈছে যদিও, আৰু নামনি অসমৰ ফালে, নগাঁৱৰ ফালে বা তেনেকৈ কিছুমান ডিষ্ট্ৰিক্টত আছে যদিও, উজনি অসমৰ বহু জিলাত কিন্তু হিন্দী ডিগ্ৰী পৰ্যায়ত পঢ়াৰ সুবিধা নাই আমি দেখিছোঁ। গতিকে প্ৰবীণ ৰত্ন বিষয়টো আছিলে, প্ৰবীণ ৰত্নসকলক যদি ইয়াতে অন্তৰ্ভুক্ত কৰি দিলেহেঁতেন, লাগিলে আগতীয়াকৈ ডিগ্ৰীত হিন্দী লোৱাসকলকে দিয়ক, কিন্তু প্ৰবীণ ৰত্নসকলকো যদি নিযুক্তিৰ ব্যৱস্থা কৰিলেহেঁতেন, এইটো সমস্যাটো সমাধান হয়। এই দুয়োপক্ষৰ মাজত টনাটনি হৈ থাকোঁতে এতিয়া গৈ ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হৈছে। বৰ্তমান শিক্ষা ব্যৱস্থাটো যিহেতু শিশুকেন্দ্ৰিক বা আমাৰ ছাত্ৰ ছাত্ৰীক উদ্দেশ্য কৰিয়েই গোটেই শিক্ষা পদ্ধতিটো হৈছে, গতিকে যি শিক্ষা ব্যৱস্থাত এটা বাধ্যতামূলক বিষয় শিকাবলৈ যদি শিক্ষক নাথাকে, তেতিয়াহ'লে এই শিক্ষা কেতিয়াও সফল হ'ব নোৱাৰে। এইখিনি কথা কৈ সামৰিছোঁ। আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব আৰু চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। ধন্যবাদ।